Moments later. Ayo. Oh, dia takut gol dia. Oh. Ayo. Ayo. Ayo, Dora. Dora. Ayo. Oh. Ayo. Oh, di sini, di sini. Di sini, oi. Oh. Di sini, oi. Oh, data di sini, oi. Ayo. Oh, data. Oh. Oh, di sini. Data. Oh, data. Oh, data tuk muat. Bahut duk di situ no. Odeta. Odeta mu mata tu ki bata hol ho. Odeta di situ semuk. Oi. Odeta. Duk mu. Mu gol walau bikin lu oi puasa pate ku na ke hol. Ayo. Odeta. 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 Doi. তো কত আছো ও মো মাথা তো কিবা লাগিছে ওই দেতা মো মাথা তো দেতা দেউতা নাই নহয় আত্মহত্যা কৰি মৰিলে নহয় দেতা মই নহয় কত গল দেতা আত্মহত্যা কৰে মৰিলে কেতিয়া তই নিজে মাইন ললি দেউতা কত মই কি শুনিছো Renu Rana Rana Nehiyo ilwaatu bhagat kumaa paa pagola hoi goi Renu Renu Oh, what are you doing? What are you doing? Oh... Lage, Abu. Lage. Lage? Lage. দেখিছোন ইমান ধুনীয়া ল'ৰাটো আগতে বাপেকক এনেকুৱা কৈ এতিয়া দেখিছোন বাৰু কি অৱস্থা ভোক লাগিছে ভোক লাগিছে দে বোলেতো মন নাযায় আগতে যিমান অহংকাৰ কৰে বাপেকক উৎপাত কিয় মানুহটো মুখলৈকে চাই দিওঁ আৰু ৰহ ৰহ দে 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 এনেকে খাগে দেই যা এইবোৰ বটল নাথাকিবি দেই এইবোৰ বেয়া বস্তু কি যে হব মানুহটো ইমান ভগৱানে সঁচাকে চাই দে অ আপোনাৰ দিকো
কবা আহিলি ও এটো নেমাতে নকয় কেনে কেনে কি খন এখন বাপেক অত্যাচার চা কৰি গৈ পগলা হল এটো এ পাছ কম এতিয়া হ্যাঁ ও বাপেক অত্যাচার কৰি গৈ এটো সঁচাকে পগলাই হৈ গ'ল আৰু সেইকাৰণে এখন নেপায় আহিব কৰিবলৈ ভগৱান নাইকিয়া হোৱা নাই নহয় সেইদিনা দেখাটো নহয়নে তোক মৰিলেও কোনে খুৱাই দিবগৈ